গুড আফটাৰনুন ছাত্ৰ ছাত্ৰীসকল, ৰাজনীতি বিজ্ঞানৰ অনলাইন ক্লাছলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আমি ৰাজনীতি বিজ্ঞানৰ লগত সমাজ বিজ্ঞানৰ আন আন বিষয়সমূহৰ সম্বন্ধে আলোচনা কৰি আছিলোঁ। আজি আমাৰ ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতিৰ মাজৰ সম্পৰ্কৰ আলোচনা। ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতিৰ মাজত সম্পৰ্ক কেনেকুৱা এই বিষয়ে আমি জানিবলৈ হ'লে এটা সৰু উদাহৰণ লৈ লওঁ। বৰ্তমান কৰোণা মহামাৰীৰ সময়ত দেশৰ অৰ্থনীতিৰ অৱস্থা কেনেকুৱা হৈ গৈছে তোমালোকে নিশ্চয় অনুমান কৰিব পাৰিছা, অৰ্থাৎ স্বাস্থ্য বিভাগত কিমান পৰিমাণৰ খৰচ কৰিবলগীয়া হৈছে। গতিকে এখন দেশৰ অৰ্থনীতি আৰু এখন দেশৰ ৰাজনীতি এক এৰাব নোৱাৰা সম্পৰ্কত বান্ধ খাই আছে। দেশখনৰ অৰ্থনৈতিক অৱস্থা যদি দিনে দিনে অৱনতি ঘটে, তেনেহ'লে ৰাজনীতিৰো দিনে দিনে অৱনতি ঘটিব। অৰ্থাৎ ৰাজনীতি শক্তিশালী হৈ থাকিবৰ বাবে অৰ্থনীতি শক্তিশালী হোৱাটো নিতান্তই প্ৰয়োজন। এইখিনিতে তোমালোকে যদি এটা বস্তু চমুকৈ উদাহৰণ লোৱা, এজন ব্যক্তিৰ ইলেকশ্যন খেলিবলৈ মন আছে, যদি ব্যক্তিজনৰ অৰ্থনীতিৰ অভাৱ, টকা পইচাৰ অভাৱ, তেওঁ কিন্তু ইলেকশ্যনত উঠিম বুলিও চিন্তা কৰিব নোৱাৰিব। অৰ্থাৎ ৰাষ্ট্ৰই যেতিয়া কোনো এজন ব্যক্তিক নিৰ্বাচনত উত্তীৰ্ণ হ'বলৈ বা নিৰ্বাচন খেলিবলৈ কয়, অৰ্থাৎ ৰাজনীতি বিজ্ঞানৰ বিষয়টোলৈ আহে, তেওঁ নিৰ্বাচনলৈ আহে, তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আহে, তেতিয়া কিন্তু তেওঁক অৰ্থনীতিৰ প্ৰয়োজন হয়। অৰ্থনীতি অবিহনে কেতিয়াও তেওঁ ৰাজনীতিৰ কথা চিন্তা কৰিব নোৱাৰে। অৰ্থাৎ ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞানৰ মাজত এৰাব নোৱাৰা সম্পৰ্ক আছে। নেক্সট আমাৰ পইণ্টটো হৈছে ৰাজনীতি বিজ্ঞান আৰু নীতিশাস্ত্ৰ। ৰাজনীতি বিজ্ঞান আৰু নীতিশাস্ত্ৰ বুলি কওঁতে চমুকৈ বুজি লোৱা, নীতিশাস্ত্ৰ মানে কি? ইংৰাজীত কোৱা হয় ইথিক্স। আমি ভাল বেয়া বিচাৰ কৰিব পাৰিব লাগিব। আমি কোনোবা এটা বস্তু ৰাজনীতিত শুদ্ধ হৈছে বুলি ভাবিলে সেই বস্তুটো যদি সঁচাকৈ বেয়া হয় তাক আমি সমৰ্থন কৰিব নোৱাৰোঁ। গতিকে আমি এই বস্তুটো যে শুদ্ধ, এই বস্তুটো ভুল, এইটো ভাল, এইটো বেয়া বিচাৰ কৰিহে আমি ৰাজনীতি কৰিব পাৰিম। কোনো এজন ব্যক্তিক ৰাজনীতিবিদে বেয়া পায় বুলি জোৰ জবৰদস্তি তেওঁক হত্যা কৰিব নোৱাৰে, তেওঁক মৃত্যুদণ্ড দিব নোৱাৰে। তেওঁ সেই বিষয়বস্তুটো যুক্তিৰে বিবেচনা কৰিব লাগিব। অৰ্থাৎ নীতিশাস্ত্ৰক বাদ দি ৰাজনীতি বিজ্ঞান চলিব নোৱাৰে। প্ৰতিটো বস্তুৰে ভাল বেয়া ৰাজনীতি বিজ্ঞানেও বিচাৰ কৰিবই লাগিব। ন্যায়ৰ কথা চিন্তা কৰিবই লাগিব, যুক্তিৰ কথা চিন্তা কৰিবই লাগিব, আচৰণ ভাল বেয়াৰ কথা চিন্তা কৰিবই লাগিব। অৰ্থাৎ বিবেচনা নকৰাকৈ ৰাজনীতি বিজ্ঞানো কিন্তু আগবাঢ়িব নোৱাৰে। গতিকে ৰাজনীতি বিজ্ঞান আৰু নীতিশাস্ত্ৰৰ মাজৰ সম্পৰ্কটো হৈছে এটাক বাদ দি আনটো থাকিব নোৱাৰে। অৰ্থাৎ নীতিশাস্ত্ৰ নোহোৱাকৈ, ভাল বেয়া বিচাৰ নকৰাকৈ ৰাজনীতি বিজ্ঞান আগবাঢ়ি যাব নোৱাৰে। তৃতীয় বস্তুটোলৈ আহিছোঁ, ৰাজনীতি বিজ্ঞান আৰু মনোবিজ্ঞান। মনোবিজ্ঞান হৈছে আমাৰ মনৰ কিছুমান ধাৰণা, আমি মনেৰে কি চিন্তা কৰোঁ, সেই বস্তুটো ক'ত আহি যায়? ৰাজনীতি বিজ্ঞানত। এজন ৰাজনীতিবিদৰ বিচাৰ বিবেচনা কেনেকুৱা, এজন ৰাজনীতিবিদে কেনেকৈ তেওঁৰ উপযুক্ত বিচাৰ বিবেচনা, বিবেক লগোৱাই দেশখনক আগবঢ়াই নিব পাৰিব, সেই বস্তুটোক প্ৰয়োজন। গতিকে মনোবিজ্ঞান, আমি যেতিয়া ৰাজনীতিবিদসকলক ভোট প্ৰদান কৰোঁ, তেওঁলোকে যেতিয়া আমাৰ ওচৰলৈ আহে, তেওঁলোকে আমাক বুজাটো প্ৰয়োজন। ঠিক সেইদৰে আমিও আকৌ তেওঁলোকৰ মনোভাৱটো বুজিব লাগিব যে তেওঁলোকে ভালৰ কাৰণে আহিছে নে নিজৰ স্বাৰ্থৰ কাৰণে আহিছে। গতিকে ৰাজনীতি বিজ্ঞান আৰু মনোবিজ্ঞান এটা আনটোৰ ওপৰত নিৰ্ভৰশীল হৈ আছে। আমাৰ যিবোৰ চিন্তা চৰ্চা, সেই চিন্তা চৰ্চাবোৰ আহে মনোবিজ্ঞানত। আকৌ ৰাজনীতি বিজ্ঞানে ৰাষ্ট্ৰলৈ যায়গৈ, দেশলৈ যায়গৈ। গতিকে আমাৰ সৰ্বসাধাৰণ জনসাধাৰণে চিন্তা কৰিব পাৰিব লাগিব যে ৰাজনীতিবিদসকলে নিজৰ স্বাৰ্থৰ কাৰণে আহিছে নে তেওঁলোকে দেশৰ কথা চিন্তা কৰি আহিছে। গতিকে ৰাজনীতিবিদ বিজ্ঞান আৰু মনোবিজ্ঞানে এই সম্পৰ্কটোৰ কথা কয়, জনসাধাৰণৰ মনৰ কথা কয়, জনসাধাৰণক মনক উপলব্ধি কৰিব পৰা কথা মনোবিজ্ঞানে কয়, আৰু সেই মনোবিজ্ঞানৰ কথা আকৌ ৰাজনীতি বিজ্ঞানে শুনিব লাগিব। এতিয়া আমি আহিলোঁ ৰাজনীতি বিজ্ঞান আৰু ভূগোল। ভূগোল বুলি কোৱাৰ লগে লগে আমি কি বুজি পাওঁ? ভূগোল বুলি কোৱাৰ লগে লগে আমি বুজি পাওঁ যে নিৰ্দিষ্ট এটা ভৌগোলিক পৰিসীমা, নিৰ্দিষ্ট এটা ভূখণ্ড য'ত আৱৰি আছে সেই পৰিধিটো। গতিকে এই ভূগোলে এটা বিষয়বস্তু অৱগত কৰে য'ত কি থাকে, এটা নিৰ্দিষ্ট পৰিসীমা থাকে। ৰাজনীতি বিজ্ঞানে কিন্তু সেই পৰিসীমাটো পাৰ কৰি যাব নোৱাৰে। এতিয়া অসম বুলি কোৱাৰ লগে লগে অসমৰ নিৰ্দিষ্ট পৰিসীমা আছে,
ভাৰত বুলি কোৱাৰ লগে লগে ভাৰতৰ নিৰ্দিষ্ট পৰিসীমা আছে, সেই পৰিসীমাটো অতিক্ৰম কৰি পাৰ হৈ যাব কিন্তু নোৱাৰে তেওঁলোক। গতিকে বৈদেশিক যোনবোৰ নীতি থাকে, অসমক কিবা এটা সহায় লাগে আন এখন ৰাজ্যৰ পৰা বিচাৰিছে, আন এখন ৰাজ্যক কিবা এটা সহায় লাগে অসমৰ পৰা বিচাৰিছে, অৰ্থাৎ এখন ৰাজ্যই আন এখন ৰাজ্যৰ পৰা, আন এখন ৰাজ্যই এখন ৰাজ্যৰ পৰা বিচৰাটোৰ লগত যিটো সম্পৰ্ক আছে, সেই সম্পৰ্কটোক কোনে নিৰ্ধাৰণ কৰে? ভূগোল আৰু ৰাজনীতি বিজ্ঞানে। অৰ্থাৎ ৰাজনীতি বিজ্ঞানক বাদ দি ভূগোল পাৰ হ'ব নোৱাৰে, ভূগোলক বাদ দি ৰাজনীতি বিজ্ঞান পাৰ হ'ব নোৱাৰে। অৰ্থাৎ এতিয়া নতুনকৈ এটা বস্তু আহিছে, সেইটো হৈছে গ্ল'বেলাইজেশ্যন, গোলকীকৰণ। অৰ্থাৎ গোটেই বিশ্বখনেই কি হৈছে, এখন সৰু গাঁৱত পৰিণত হৈছে। এই ক্ষেত্ৰত কি হৈছে, ৰাজনীতিটো বহল পৰিসৰলৈ গৈছে। গতিকে ৰাজনীতি বিজ্ঞান আৰু ভূগোলে সেই ধৰণৰ মতামতবোৰ ব্যক্ত কৰে। অৰ্থাৎ এখন দেশৰ পৰিসীমাৰ ভিতৰতেই যে ৰাজনীতি বিজ্ঞানৰ ৰাজনীতি বিষয়বোৰ চলাব লাগিব, সেই বিষয়ে উল্লেখ কৰে। গতিকে আজি আমি ৰাজনীতি বিজ্ঞানৰ লগত সমাজ বিজ্ঞানৰ অন্যান্য বিষয়সমূহৰ সমাপ্তি কৰিলোঁ আলোচনা। আমি পৰৱৰ্তী পৰ্যায়ত ৰাজনৈতিক তত্ত্বতনো আমি কি অধ্যয়ন কৰোঁ সেই বিষয়ে পঢ়িম। ধন্যবাদ।